এবাৰ ইয়াতে ঘূৰাই মেলাই চাই ল'ব। এইটো চাইড ভিডিঅ'ৰ জৰিয়তে দেখাই আছোঁ। এইটো ডগ জাম হৈ যায়। এইটো ডগ বুলি কয়। এইটো ডগ জাম হৈ যায়। জাম হোৱাটো ফ্ৰী কৰিবলৈ আহিছোঁ। এইটো নতুন ট্ৰেক্টৰ হয়। এইফালে বস্তু এই ফ্ৰক ৱাছ কৰা হৈ গ'ল। ফাইনেল ফিটিং কৰি দেখাম আৰু নেক্সট ভিডিঅ'। এইটো ডগ ফচা বেমাৰটো বৰ ডেঞ্জাৰাছ বেমাৰ বুলি আমি মিষ্টেককেইটা কওঁ, কিন্তু ডগটো জাম হোৱাৰ কাৰণ ডগ চাপটো যদি আইৰণে ধৰি থকা থাকে সেই সময়তো জাম হয় আৰু ডগ ফ্ৰক চাপ বুলি কয়। এই ট্ৰেক্টৰখন ব্ৰেক এটা চাইডে নঘূৰাই ইমানেই জাম যে ঘূৰিব নোখোজে। শুকান মাটিটো পথাৰতো আৰু নুঘূৰা। এইটো ভিডিঅ'টো চাই থাকিব, কোনটো কৰিব লগা হয় মই দেখাই আছোঁ। এইটো ডগ ফ্ৰক বুলি কয়। এইটো নচুৱাই থাকে স্প্ৰিঙৰ যোগেদি। এইটো স্প্ৰিং ইয়াৰ জৰিয়তে আপ ডাউন কৰি থাকে। এইকেইটা ৱাছ কৰা হৈ গৈছে। নেক্সট ভিডিঅ'ৰ ফিটিং ফুল কৰি দেখাম ডগ কাম কৰিছেনে নাই কৰা। এটা চাইডে ঘূৰা কেনেকুৱা আছে দেখাম। এই ভিডিঅ'টো চাব ভাল ধৰণে। পথাৰত কেতিয়াবা নুঘূৰা হ'লে এইকেইটা বস্তু ভাল ধৰণে চাই ৱাছ কৰি ফিটিং কৰি দিব। ভিডিঅ'কেইটা চাব আৰু লাইক শ্বেয়াৰ বন্ধুবৰ্গত কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ফাইনেল চাহ এই নটটো আছে লগাবলৈ, সেইটো পকাই দে। সেইটো ওপৰত এইটো দেখাই আছোঁ। ডগ ফচি যোৱা বেমাৰৰ এতিয়া ঠিক হৈ গৈছে, চলাই আছে পথাৰত। ভিডিঅ'টো অথনি দেখুৱালোঁ আপোনালোকক, চালে কি কমপ্লেইন আছিলে দেখালোঁ আপোনালোকক সেই ভিডিঅ'ৰ জৰিয়তে। ভিডিঅ'টো যদি চাব, চাই পিনে যদি ভাল লাগে তেতিয়া ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব মোৰ চেনেলটো। এতিয়া চব 10 বছৰ ঘূৰা নাছিলে কৈছিলে মালিকে আৰু চলোৱা ড্ৰাইভৰে, এতিয়া কেনেকুৱা ঘূৰি আছে চাব।
জাম নাই গম পাইছে নাই সিহঁতে টাৰ্ণিং লৈ আছে নাই হা কোনটো এইটো আজি আজি এইটো আজি 4 দিন নামিছে পথাত সেইখন আজি 2 দিন নামিছে এইটো কমপ্লেইন কি আছে একে সেম অকলে থাকিলেতো গোটেই দিন লাগিব এইটো দেৰি লাগিবতো ৰে চফা কৰা মেলা তো কি কৰ কামটো নাই যেতিয়া লাগবই গিয়া বছৰে খুলি দিওঁ নাই নাই ট্ৰেক্টৰটো চাই আহোঁ ব'ল এইটো মানুহকেইটা আছে না ফটো আছে নাই চাইছে এতিয়া ডগটো একো কমপ্লেইন নাই কৈ আছে আৰু এইফালে আমাৰ মিস্ত্ৰী ৰৈ আছে এইটো অলপ ব্যস্ত হৈ আছে মোক মাতিছে যে কাম হোৱাই নাই কৈছে ডগটো বাৰে বাৰে ফচি যায় কৈছে মোৰ যোগালীয়ে হয় কিন্তু মিস্ত্ৰী কৰি আছে বৰ্তমানলৈকে অকলে কৰে কিন্তু আজিতো নতুন গাড়ীৰ কাৰণে সেই অলপ মানে ডাউটফুল লগাৰ কাৰণে মোক মাতিছে টেঙাহোলা গাঁও হয় ইকৰাণী বুলি কোৱা সেই জেগাটো করো যাও ঠিক আছে না হুজ যা একবার বন্ধ কৰিব নালাগে অলপ দুদিন ধৰিব অলপ আগতকে অলপ টাইট কমিলে অলপ হয় না আগত নহলে দুই দিন আগত ধৰিব এইটোৱে আৰু অলপ হেৰি কৰি কৈ দিবি মই মোক সুধিলে ড্ৰাইভাৰটোৱে কিবা কৈছে নি মই ড্ৰাইভাৰটোকে এতিয়ালৈকে বৰ্তমান কোৱা নাই ভাল বাই আছে ড্ৰাইভাৰ আগৰ নিচিনা তেনেকুৱাতো জাম লগা নাই সেইটোকে মানে সুধি পেলাই মাতিলোঁ ঠিক আছে বাই থাক পিছত মানে হেৰি হ'ব আপুনি এইটো এতিয়া মাৰি আছে নহয় যেতিয়া এই শেষ হ'বলৈ হ'ব তেতিয়া মাজৰ টুকুৰাটো উল্টা চাইডে ঘূৰাই আহিব দুটা চাইড মাৰিব তেতিয়া এইটো ফ্ৰী হ'ব সেইটো ফ্ৰী হ'ব দুটা চাইডে ফ্ৰী হৈ যাব তেনেকুৱা ঘূৰাব দেই তেতিয়া মানে একো হেৰি নহয় আৰু প্ৰব্লেম নহয় দিয়ক তেতিয়া অলপ জাম লাগিব বুজিলি পুৰা 10 যদি চকাটো সোমাব ন তেতিয়া জাম লাগিব তেতিয়া এনেকৈ ঘপকৈ ৰখাই দিবি আৰু ফাইনেলি খোজা হৈ গ'ল আৰু এতিয়া যাওঁ এইফালে মোৰ বাইক ৰৈ আছে অঁ এয়া বাইক ৰৈ আছে এতিয়া যাওঁ ট্ৰেক্টৰ আৰু এখন চাবলৈ মাতি আছে এইফালে প্ৰেমহৰা বুলি কয় এইটো চাইছে বতৰো ডাৱৰীয়া যেনেকুৱা কৰিছে বৰষুণত তিতি আহিছোঁ